কৃষ্ণ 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 নাম মহিমা পদ হে ৰাম নিগদতি হুক শুনা নিপনি খবৰে দুতৰ বচন শুনি চাৰি পাৰিষদে ডাকিয়া বুলয়ৰে যমৰ কিংকৰ জানো নজানখ একো মহিমা নামৰ যতে কহিলি মানে হবে মায়াময় কোন পৰমাৰ্থ ধৰ্ম নাজান নিশ্চয় এই মতে কৰ পাপী জগতকে নাশ ৰাজা ভাল বইলে তাৰ ভাল হবে দাস কিছু নজানখ দণ্ডি বাক লাগে যাক পাইলে ধমে ধৰ্ম ৰাজাৰ সবাক নিষ্পাপিক কৰে দণ্ড কিনো মহা কষ্ট জানিলো এবেশে জগত বৈল নষ্ট হে ৰাম ইহে মহাসাধু পুত্ৰ বতে পালে প্ৰজা কৰে সমুচিত শাস্তি হিয়ে ধৰ্ম ৰাজা অনাদুখে দণ্ড নুহি ৰাজাৰ লক্ষণ ভৈল নষ্ট লৈবে লোকে কাহাত হৰণ শ্ৰেষ্ঠ জনে কৰে যদি গৰিহিত কৰ্ম দেখা দেখি অনুঅন্যে তাকে আকে বোলে ধৰ্ম পাছক লাগিয়া হে পৱতীয়া যায় সেই মত ভৈলা ধৰ্ম ৰাজাৰ অন্যায় মহাজ্ঞানী জানি কৃষ্ণে থৈলা ৰাজা পাতি কৰিবে পাতকিক সমুচিত শাস্তি সেই জমে কৰে যেবে ধৰ্মত বিঘাত ভৈল নষ্ট লৈবে লোকে কাহাত সংজ্ঞাত যেন সাধু দেখিয়া হৰ বছ থাপি থৈল কোলাত টানা দিয়া সুখে নিদা গৈল তাক মাৰি তাহাৰ হৰ বছলৈয়া যায় সেই মতে ভৈলা ধৰ্ম ৰাজাৰ অন্যায় হেৰা হেনবা বুলিবা ইটো বিপধৰ্ম ভ্ৰষ্ট ইয়াক দণ্ডত তোমাহাৰ কিয় কষ্ট শুনা সাৱধান হৈয়া ইয়াৰ উত্তৰ জানো নজানখ একো মহিমা নামৰ তোৰা হবে ধৰিলি বিপৰধাটো নাই নাৰায়ণ নাম উচ্চাৰিলে অনিচাই এতেকে কৰিলে ইটো বিপেজটো চিত কোটি জনমৰ পাত কৰ পায়চিত হেৰা মুখ্যক পাইলে কহুয়া কৰ্মত মুকুত ইয়াত অদ্ভুত নেদেখিবা যমদূত শুনা যমদূত কথা ইটো কোন চিত কোটি জনমৰ ভৈল পাপৰ পবিত্ৰ অনিচাৰে নাৰায়ণ নাম উচ্চাৰিল মহামুকুটিক পাইলে ইটো অজামিল হৰিহেন নাম যিটো লয় একেবাৰ মুখ্যক যায় বাৰ সিটো ভৈল কাছ পাৰ হেনবা বুলিবি নাম কমৰে খে অংগ
উচ্চাৰিলি কৰ্ম কেখে কৰয় সংজ্ঞা সমাংগ সসাংগ স্বতন্তে সাধিবে গতি কিমতে লোকৰ ইটো শংকা নকৰিবি যমৰ কিংকৰ দৈব্যহমে কৰে যেন জলক ভোজন স্নান পানে কেৱলে সাধয় প্ৰয়োজন সেইমতে হৰে পাপ নামে কৰ্মে সংগে কেৱলে স্মৰণতে পাইলা পাতক বিভংগে নাই চিন্তা অনিচ্ছাটো যদি ভুল হৰি তথাপি পলাই পাপ কম্পি তৰতৰি যেন ক্ষুদ্ৰ মৃগে নাদ শুনিয়া সিংহৰ জীৱ ৰাখি শৈৱ তৈৰ তেখনে অন্তৰ নাৰায়ণ আখ বুলিলে কইটো পাপী ভৈলে প্ৰায়শ্চিত্ত হবে পাপৰ তথাপি অধ নামে কৰ মহাপলয় পাপৰ ইটো দিজে উচ্চাৰিলে চাৰিও অক্ষৰ হেন জানা আৰু তাত আত পাপ আছে ৰহি নাপাওঁ অন্ত নামৰ মহিমা আমি কহি জাত যজ্ঞ জপ তপ তীৰ্থ ব্ৰত দান লক্ষ কোটি গুণো নুহে নামৰ সমান হেন বাবুলিবা দ্বিজ দুষ্ট দুৰাশয় দিনে কৰি আছে মহা মহা পাপচয় লক্ষ কোটি প্ৰায়শ্চিত্তে নাহিকে নিস্তাৰ এক নাম মাতে কেনে নিকৃষ্টি ইহাৰ দেও আৰু উত্তৰ নিবৃত্তি নিদূত হৰি নাম মহিমা কহন্তে অদ্ভুত ব্ৰহ্মবদ সুৰাপান অগম্য গমন মহাপাপ বামনৰ ভুৱন হৰণ মৃত দুহ কৰে মঠ মণ্ডপদ গধ পিতৃ মাতৃ স্ত্ৰী নিপতিৰ লৈ বধ আছৈ আনো আনো যত মহাপাপ গণ হবাৰো নিষ্কৃতি হৰি নামৰ কীৰ্তন হে ৰাম হৰি হৰি বুলি যিটো উচ্চৰে সম্প্ৰতি তাকে লাগি যায় হবে মাধৱৰ মতি ইটো মোৰ ভৈল বুলি কৰে গদাধৰি পাপ কখে দয়া ৰক্ষা কৰি ফুৰে হৰি নাম লইলে মাধৱেনে ৰন্ত তাৰ কাছ যেন ধেনু স্নেহ তব চৰণেৰে পাছ নাম ধৰ্ম হেনকে কহৰিক কৰৈ বৈশ্য নামৰ মহিমা এইটো বেদৰো ৰহস্য ঋষি হবে বিয়াছে প্ৰায়শ্চিত্ত যত জগ যুগ যজ্ঞ তপ জপ তপ তীৰ্থ ব্ৰত কৰিবে নপাৱে হবে হিমত মুক্তিক হৰি নামে কৰৈ যেন পবিত্ৰ বুদ্ধিক যদি হত কোটি বাৰ কৰৈ প্ৰায়শ্চিত্ত তথাপিতো পাপৰ পথত পৰৈচিত্ত মনৰ মলক কৰ্মে গুচাবে নাপাঐ হৰিৰ নামেখে পাপ সমূলে উভাৰৈ আন ধৰ্ম কৰ্ম মানে কৰৈ মন ৰুদ্ধ হবে হৰি গুণ সংকীৰ্তনে চিত্ত শুদ্ধ
এনেকে মহন্তজনে কৰি কৰ্ম আন ফুৰে গলে বান্ধি বন্ধু মাধৱৰ নাম নামে একলেহে কৰয় পাপ কৌচন্ন লৈলে কেহ মগে নাম দ্বিজৰ নন্দন কোটি জনমৰো পাপ হবে ভৈলা নষ্ট ইয়াকো ধৰক আখি ইখে বৈল কষ্ট মৰণতে লৈলে ক নাম ইটো অজামিলা পুনৰপি আৰু এক পাপ নিপজিল চিত্তাতি নিমল পবিত্ৰ ভৈল কায় আৰু ইটো বিপদ জমৰ আছে দায় হে ৰাম তপ জপ তীৰ্থ ব্ৰত বিধিৰ কিংকৰ নামৰ কীৰ্তন এইটো বিধিৰ ঈশ্বৰ নাই কাল নিয়ম নামত একো বিধি যেই সেই মতে লৈলে নামে কৰয় সুধি হেন বাবু লিবি হৰি নাম নুচৰিলে পুতকে খেদক দিলে ইটো অজামিলে কিমত পাপত ভৈল সুধি অধমৰ শুন যম দূত তই ইহাৰ উত্তৰ পুত নাম ধৰি যদি উপহাস্য কৰি ওচৰহে লত যিটো কৃষ্ণ ৰাম হৰি তথাপিও মস্তে তাৰ পাপ হৰে ক্ষয় নকৰিবি দুট পুনঃ ইয়াত সংশয় বুলিবি নাহিকা ইটো বামনৰ চিত্ত নহৰি নাম মোৰ শোক পায় চিত্ত তথাপি কি মতে ভৈল ইটো দ্বিজ শুদ্ধ ইয়াৰ উত্তৰ শুন কিংকৰ অবোধ পৰে বা পিছলে জ্বৰ তপ পিয়া কৰৈ সৰ্পে বা দংখন্তে মাধৱৰ নাম ধৰৈ অনিশ্চয় বোলে হৰি নাহি কেছে তনা আৰু তাৰ আছে জানা জমৰ যাতনা হে ৰাম বুলিবি বামন এইটো পাপ মন্দ বুদ্ধি অল্প নাম মাতে কেন মতে ভৈল সুধি আন পায় চিত্তৰেখে ইমত অৱস্থা শুনৱে হৰিৰ নামৰ যেন কথা উচ্চৰিলে যিটো হৰি নাম একবাৰ এৰিয়া সমস্তে পাপ পাতক তাহাৰ সিংহাৰ তখত যেন হৰিণাৰ জুঠে দূৰতে বিদূৰ যায় নথাকয় সুস্থে হে ৰাম যি পাপৰ বিহি আছে যেন পায় চিত্ত সেই পাপ হৰে তপে জপে কদাচিত হৰিৰ নামত নাই শিখব নিয়ম সমস্তে পাপৰ নামে কলান্তক জম হৰিৰক মাত পায় চিতে সুধি কৰৈ নামৰ কীৰ্তনে পাপ সমলি উভাৰৈ নাথাকে পাপৰ বীজ শুদ্ধ হৈব চিত্ত পুনৰপি পাতক নোপজয় কদাচিত বুজিবি নামৰ ইটো হেনকে আখয় পূৰ্বে পূৰ্বে কৰি আছে যত পাপচয় সি হব পাতককে তিলে হৰে নাশ বাৰেক কৰিলে মাত নামক প্ৰকাশ হেৰা শুনিওক যমদূত আমাৰ বচন যেন মতে হৰি নাম দুগতি নাশন যেন চিৰকাল আছে ঘোৰ অন্ধকাৰ
নাশ হবে প্ৰদীপ জ্বলিলে অন্ধকাৰ হে ৰাম প্ৰদীপ নুমাইলা যেন দুনাই আখি বেৰুই এতেকে মহন্ত হবে ৰাম নাম নেৰৈ হে ৰাম নলংগে পাতেকে দুনাই নামৰ প্ৰভাৱে নাশৈ অন্ধকাৰ যেন দীপ ঠাকৈ সজাৱে তেৱেকে বাসনা গুচয় চিত্ত হৈ উদে হি হেতু সদায় স্মৰয় জাত আছে বুদ্ধি নাম উচ্চাৰণতে নাহি মুখত আস সমস্তে পাতক হৰয় তেখনে বিনাশ শুনন্তে কণত যেন অমিত বৰিখে জানি সাধু হবে নাম স্মৰয় অহনিশে হামাই নলো কৰাইতো কহিলো ব্যৱস্থা শুনাৱে পতিত দ্বিজৰ যেনম কথা পূৰ্বে পূৰ্বে যত পাপ আছিল চৰি সবাকোৱে ৰাইলে নাৰায়ণ নাম স্মৰি মৰণতে লৈলেক নাম ইটো জামিল ইহাৰ পাতক পুনৰপি নুপজিল হে ৰাম আমাৰ মুখত শুনি বিষ্ণু ধৰ্ম নিজ বৈল মন নিমল গুচিল পাপ বীজ ইহেতু পৰম গতি পাইলে ই জন্মতে ইটো জামিলক ধৰক কেন মতে বুলবি অজ্ঞানে লৈলে নাম মাধৱৰ নুই বেক শুদ্ধ শুন ইয়াৰ উত্তৰ জানিবা নাজানি কৰয় নামৰ কীৰ্তন তথাপি পাপক দহি নামে কৰে চন্ন অজ্ঞান বালকে যেন পেলাইলে জুই সেই বনি দহি তিন কাষ্ট ভস্ম হুই নজানয় নামৰ গুণ নলয় সধায় কিমতে বিপৰয়টো পাপ নাশ যায় হেন শংকা নামত না মনত না নিবিজম দূত শুন কহো নামৰ মহিমা অদ্ভুত গুণ কোন জানয় ৰোগী যাৰ ইচ্ছা নাই যেই সেই মতে পিয়ৈ মহৌষধি পাই তথাপি গৰ্ভৰ ব্যাধি হৰয় সমস্তয় তেনয় মহিমা জনা নামৰ নিশ্চয় নজানয় নামৰ গুণ সদনাই জাত হৰি হেন নাম উচ্চাৰিলে অকস্মাত তথাপিতো নামে দহে পাপ নিৰন্তৰ শুনিবি নামৰো যেন পতন্তৰ কেউজনে নাজানিবি খক কৰে পান হেন কিজনক বিষে নলৈক প্ৰাণ অমিত কপিলে কন জানি যিটো নৰ শিকি নুহি বেক জান অজৰ অমৰ হৰি কাহু মৰে দুষ্ট চিত্ত যিটো জনে তাহাৰ হৰন্ত মহাপাপ নাৰায়ণে হে ৰাম নাজানিয়া অগণিত যিটো দেই হাত তাক দহি বেক বনি কহিলো সাক্ষাৎ সমস্ত পাপক কৰয় নামখে নিমল অগণিৰ আগে যেন হিমলুৰ তোলাও অচিন্তা মহিমা নাম ধৰ্ম বিপৰীত আৰু শংকা কৰখ নামত যমদূত কোটি কোটি জন্মে যত পাতে কহঞ্চিল নাৰায়ণ বুলি বিপে হবাকো বঞ্চিল
হেনা ভকতক বান্ধ হাসয়েত মান গদাই কোবাই কিয় নলয় বহু পান এখন চক বহি বিপৰ কাষত ধৰি নিবে লাগি চাহ আমাৰ পাছত বৈষ্ণৱক জোংকা আখি এতমান গ্ৰহ দিওঁ শিক্ষা আজি খনিতে কৰহৰ হাত নাক কাণ কাটি কৰোঁ সৰ্বনাশ পুনৰপি জন ভকতক নোজো কাংশ তুতা হৈয়া জাখ জম নিপতিৰ কাষ যেনানো আনখনো আন বন্তি নখাই মাছ এই বুলি গদা ঢকাই যন্ত্ৰকো দেৱৰ দেখি তিনি দুটে বিৰি দিলে কলৰ মহাভয়ে দুটৰ হৃদহবে কাম্পে মৰু জিৰো কৰি পলাইলা কাম্পে জাম্পে পাছক নাচাই ল'ৰা দিলা বহু দূৰ হৰাই শাস্তি হয়া পাছে পাইলা যমপুৰ বিৱনৱদনতি তিনিও দুটৰ যমৰ গত পৰি দিলে কগোচৰ শুনা সভা সদ পদ মহাভাগৱত পাইলা নৰ দেহা মহাভাগ্যে ভাৰতত দেৱৰ দুৰ্লভ আক নেদেখিবা অল্প মনুষ্য হৈবাক নাপায় কোটি কোটি কল্প কহিলন্ত উদ্ধৱত আপুনি ঈশ্বৰ পৰম দুৰ্লভ যিটো নৰকলে বৰ সংসাৰ সাগৰ নৌকা সুদিয়া হাৰ ভকত গুৰুক আৰ কৰিবা কাণ্ডাৰ অনুকূল বায়ু মুক হোমৰন্তে বৈকুণ্ঠ পাওনীয়া সংসাৰৰ হন্তে তথাপি নাটৰে ঘূৰ জাত নাক আতি মুহুৰ সন্মতে হিহি জন আত্মঘাতী কৃষ্ণৰ বচন এইটো পাষাণৰ ৰেখা ঘূৰ মৰ নকয়তো দেখিও নেদেখা শাস্ত্ৰটো নুশুনা কিয় যাতনাৰ দুখ হতে লৈ উক বন্ধু কৃষ্ণত সন্মুখ ধন জন জীৱনতি লেকে হৈব নাশ আউৰ ইটো চাৰ জীৱনত কৰা আশ হয়ো সচেতন তেজিউক আন কাম পাতক চাৰুক ডাকি বোলা ৰাম ৰাম হৰি ৰাম ৰাম হে ৰাম হয়ো সচেতন তেজি ইউক আন কাম পাতক চাৰুক ডাকি বোলা ৰাম